সামিল হয়। এম্বুলেন্সত মদৰ আড্ডা, লক্ষীমপুৰত নিতৌ এম্বুলেন্সত আড্ডা বহে। লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ সন্মুখত এই ঘটনাটো ঘটে। কেৱল মদেই নহয়, চলে গাঞ্জা সেৱনো। মদৰ আড্ডাৰ লগতে চলে অসামাজিক কাৰ্যকলাপ। ৰাইজৰ অভিযোগৰ পাছতে অভিযান চলাইছে আৰক্ষীয়ে। আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক সামগ্ৰী। পোৱাল কোচ নামৰ যুৱকজনে ব্যক্তিগতভাৱে চলায় এই এম্বুলেন্সখন। পোৱাল কোচক বিচাৰি এতিয়া অভিযান আৰক্ষীয়ে চলাই আছে। আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো। এই এম্বুলেন্সখনত, ব্যক্তিগতভাৱে চলোৱা এম্বুলেন্সখনত মদৰ আড্ডা বহে সদায় সদায়। এয়া এটা এটাকৈ বটল ওলোৱা দেখিবলৈ পোৱা গৈছে। গাঞ্জাও তেওঁলোকে সেৱন কৰে। আৰক্ষীয়ে অভিযান চলাইছে বহুদিনৰ পৰাই। ৰাইজে প্ৰত্যক্ষ কৰিছে, আৰক্ষীক খবৰ দিছে, আৰু আৰক্ষীয়ে গৈ অভিযান চলাওঁতে সঁচাকৈ এইসমূহ পোৱা গৈছে এম্বুলেন্সখনত। এম্বুলেন্সৰ গইনা লৈ তেওঁলোকে এনেধৰণে অসামাজিক কাৰ্যকলাপ তাত সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈ আহিছিল। নামটো পোৱাল পোৱালকোচ নামৰ ল'ৰাজনে চলাই আছে। পোৱালকোচ হয়, এইটো 108 নহয় নেকি? 108 নহয়, এখন প্ৰাইভেট এম্বুলেঞ্চ হয় আৰু এখনৰ কাগজ পাতিও নাই। তেখেতে ইয়াতে থয়, ইয়াতে আড্ডা, মদৰ আড্ডা, জোৱাৰ আড্ডা এইবিলাক চলি থাকে। কিমান দিনৰ পৰা এনেকুৱা কাৰবাৰ চলি আছে? এইটো গাড়ী অনাৰ পৰা আজি ছমাহ ধৰি ধৰি লওক এনেকুৱাই চলি আছে। আৰু ওচৰ মানুহেও ক'ব এইখন গাড়ীত আড্ডাই চলি থাকে। মানে ভাড়া দিবকে নাযায়? ভাড়া নাযায়, কাগজ পত্ৰই নাই, ভাড়া ক'ৰ পৰা যাব? আৰু খবৰ আছে আফটাৰনুন এক্সপ্ৰেছত, লৈছো এটা বিৰতি।